শর্মিলাই উপমন্যুদার বিজনেসত জয়েন করিলে অকল শর্মিলাই নহয় আমার অফিসের বহুকেইজন এমপ্লয় উপমন্যুদার অফিসত জয়েন করেছে এবর কি মা উপমন্যুদা তার মানে আমার লগত কথাবর এনেকুয়া হে নেকি ঠিক সোথরি মই মানে পলাখর অফিসের মালিকর কথা কইছো আসলে যে যিকোনো কোম্পানি তেনে কই কাম কই থাকি লাভ নাই ভবিষ্যতৰ কথা আছে তো মই কব বিচাৰিছো এক মিনিট কি নাম কৈছিলে আপুনি মিটিক সোধুৰি আমার কিমান যে চিন্তা হয়েছিল মার কি অবস্থা হয়েছিল তো জানি তোর কিবা এটা হওয়া হলে মই নিজেকে কেউ ক্ষমা করব নয় নিজের কথা না ভাবি কেবল মোর সন্মানের কথা ভাবি ঘরখনের কথা ভাবি তই কিমান কষ্ট সহ্য করব লগা হয়েছে কিন্তু ঈশ্বরের উপর মোর বিশ্বাস আছে মই কেতিয়াও কারো অন্যায় করা নাই গতি মোর ছালীজনীর একো হব নয় কিবা কস মইনো কি কম দেউতা মই তোমালোকক বহুত কষ্ট দিলো নাই দিয়া নাই দিয়া মই আজি মোৰ ছোৱালীজনীক ঘূৰাই পালো সেয়াই মোৰ কাৰণে বহুত দেউতা হ'ব দিয়া ৰঞ্জন এতিয়া আৰু বেছি কন্দা কটা কৰিব নালাগে দেউতাক এতিয়া বহিবলৈ দিয়া দেউতা বহক অশ্ৰু এই তইনো অথৰণিৰ পৰা পাকঘৰটোত সোমাই কি কৰি আছ হে ৰঞ্জনৰ কথাই ভাবি আছো জানিছোৱেই তাতকেনো আৰু কি কাম আছে চাওকচোন বাইদেউ ছোৱালীজনীৰ খবৰ পাইছো এতিয়া মাক হিচাপে মোৰতো তাইক এবাৰ চাবলৈ মন যায় মইহে জানিছো মোৰ মনটো কেনেকুৱা লাগি আছে তাই বা ক'ত আছে কেনেকৈ আছে ময়োতো এখেতৰ লগত যাব পাৰিলোহেঁতেন মই উলিয়ালো যোৱাৰ কথা এখেতে আকৌ একো বুজিয়ে নাপালে সেই বাপেকবোৰে মানে মাকবোৰৰ মনৰ কথা একো উপলব্ধিয়ে কৰিব নোৱাৰে অধৈৰ্য নহবিচোন প্ৰথমতে সি গৈছে যাওক গোটেই কথাখিনি সি ভালকৈ জানি বুজি আহক তই পিছে পৰেও যাবি আৰু এতিয়া ছোৱালীজনী ওলাইছে যেতিয়া তইতো লগ পায়েই থাকিবি আৰু কিজানি তাইক বাপেকে লগত লৈয়ে আহে জানো আৰু অহ এ নহ'লে এটা কাম কৰোঁ দে মই ঘৰলৈ যোৱাৰ আগতে এপাক তয়ে ময়ে তালৈ গৈ আহিমগৈ হ'ব এক্সকিউজ মি আহক আহক মিষ্টাৰ অবিনাশ চৌধুৰী মই জানো আপুনি এদিন নিশ্চয় মোক বিচাৰি আহিব বহক থেংক ইউ ৱেলকাম মিষ্টাৰ চৌধুৰী সকলোৱে মোক এটা প্ৰশ্নই কৰি আছে ৰঞ্জন কাণ্ডৰ মূল নায়ক এতিয়াও মুক্ত আকাশৰ তলত ঘূৰি ফুৰিছে কিন্তু মই কোনো ব্যৱস্থা লোৱা নাই মই মাত্ৰ সকলোকে প্ৰশ্নৰ এটাই উত্তৰ দিছোঁ দোষীক কাৰেক্ট কৰিবৰ কাৰণে মই যিখন জাল পাতি থৈছোঁ দোষীক বিচাৰি মই নিজে সময় নষ্ট কৰিব নালাগে দোষী আহি নিজেই মোৰ ওচৰত আত্মসমৰ্পণ কৰিব সেয়া মোৰ বিশ্বাস আছে আৰু সেয়াই হ'ল আপুনি কি ক'ব বিচাৰিছে এতিয়া ৰঞ্জন ক'ত আছে আপুনিয়ে কওক চাওক মই দোষ স্বীকাৰ কৰি ইয়াত আত্মসমৰ্পণ কৰিবলৈ অহা নাই বা মই আছামীও নহয় মই ৰঞ্জন সম্পৰ্কত কিছু কথা আপোনাৰ লগত আলোচনা কৰিবৰ বাবেহে থানালৈ আহিছোঁ অ' হয় নেকি চাওক মই ৰঞ্জন সম্পৰ্কত আপোনাক কিছু তথ্য দিম এইটো কোনো হত্যাকাণ্ড নহয় বা কোনো পৰিকল্পিত ঘটনাও নহয় কথাবোৰ শুনি
আপুনি মোৰ ফেমিলিৰ কথা চিন্তা কৰি এটা সুপৰামৰ্শ দিব বুলি আশা কৰি আহিছোঁ। চৌধুৰী? হয়। আৰক্ষী, প্ৰশাসন, আইন আদালতৰ বাহিৰ হৈ যদি আপুনি কথাবোৰ ভালদৰে চালি জাৰি চাই কি কৰিলে ভাল হ'ব এটা পৰামৰ্শ দিব বুলি আশা কৰিছোঁ। কওক, মই যদি পাৰোঁ আপোনাক নিশ্চয় সহায় কৰিম। আচলতে ঘটনাটো আপোনালোকে ভবাৰ দৰে নহয়। ঠিক আছে, আপুনি চিন্তা কৰিব নালাগে। মই কথাবিলাক ভালকৈ ভাবি পৰৱৰ্তী সময়ত আপোনাৰ লগত কথা পাতিম। আপুনি এতিয়া যাওক। থেংক ইউ। কইনা, এইটো কাম কিয় কৰিলি? নিজকে অকলশৰীয়া কৰি কিয় ইমান কষ্ট দিছ? এইবোৰ কৰি জানো তোৰ কিবা লাভ হ'ব? মৃত্যুগতৰ ঘৰখনে জানো তোক আদৰি ল'ব? আগতেই যদি অকণমান মৰম কৰিছিলি এতিয়াতো আৰু ঘটনাটোৰ কাৰণে মই মৃত্যুকৰ মাক দেউতাকক বহুত কথাই শুনালোঁ। আমাক চাগে তেখেতসকলে বেয়াই পাই আছে। এতিয়া তোৰ দুখন ঘৰক এক কৰাৰ যিটো আশা, সপোন, সেইবোৰ কেনেকৈ পূৰণ হ'ব? তাতকৈ তই মোৰ লগত ঘৰলৈকে বল, নালাগে ইয়াত এনেকৈ থাকিব। দেউতা, এইবিলাক কথা কৈ তোমালোকে মোক আৰু দুৰ্বল কৰি নতুলিবা। যি এটা সিদ্ধান্ত লৈ মই ইয়াত আহি এনেকৈ আছোহি, মোক মোৰ লক্ষ্যত উপনীত হ'বলৈ দিয়া। মোৰ যুদ্ধখন কাৰো সপক্ষে বা বিপক্ষে নহয়। মই মোৰ শহুৰ শাহুৰক বহুত শ্ৰদ্ধা কৰোঁ, ভক্তি কৰোঁ। এয়াতো মোক তোমালোকে শিকোৱা আদৰ্শ। কিন্তু মোৰ এই যুদ্ধখনৰ আৰু মই আহি ইয়াত এনেকৈ থকাৰ কাৰণ আৰু বহুত আছে। দেউতা, আজি ইমান দিনে তোমাৰ সন্মানৰ কথা ভাবিয়ে আমি বহুত কাম কৰিবলৈ সাহস কৰা নাছিলোঁ। কিন্তু আমাৰ সৰলতাখিনিক দুৰ্বলতা বুলি ভাবি মানুহে আমাক বহুত কষ্ট দিলে। এতিয়া আৰু নহ'ব। এতিয়া আৰু আমি তেনেকৈ চলিলে নহ'ব। বিয়াৰ দিনাখনতো তেওঁ মোক তোমাৰ ওচৰত নি থৈ আহিছিল। আজি তেওঁ এইখিনি হেল্প নকৰা হ'লে মইতো তোমাক নাপালোহেঁতেন। তাৰপিছতো চোৱাচোন, তেওঁ তুমি ক'ত আছা, কেনেকৈ আছা আহি খবৰ লৈছেহি, নতুন কামৰ অফাৰ দিছেহি। মই মোৰ শহুৰ শাহুৰক বহুত শ্ৰদ্ধা কৰোঁ, ভক্তি কৰোঁ। এয়াতো মোক তোমালোকে শিকোৱা আদৰ্শ। কিন্তু মোৰ এই যুদ্ধখনৰ আৰু মই আহি ইয়াত এনেকৈ থকাৰ কাৰণ আৰু বহুত আছে। আমাৰ ঘৰখনক তিলতিলকৈ নষ্ট কৰা কিছুমান বাহিৰা মানুহ আছে। সেই মানুহবোৰক আমি বিচাৰি উলিয়াব লাগিব। সৰুৰে পৰা ইমান আদৰ্শত ডাঙৰ দীঘল কৰা তোমাৰ দুয়োজনী ছোৱালীৰ জীৱনৰ কাৰণে কিয় তুমি ইমান কষ্ট খাবলগীয়া হ'ল, সেয়া আমি জানিব লাগিব। দেউতা, কাৰো কেতিয়াও একো অন্যায় নকৰা এজন আদৰ্শবান শিক্ষকৰ ঘৰত কিয় এনেকুৱা এটা পৰিস্থিতি হ'ল, সেয়া আমি বিচাৰি উলিয়াব লাগিব। দেউতা, আমাৰ জীৱনটোত ক'ত ভুল হ'ল, কিহত ভুল হ'ল, সেয়া মই নিজৰ মাজতে বহুত বিশ্লেষণ কৰি চালোঁ। শেষত এটা সিদ্ধান্তত উপনীত হ'লোঁ যে আমাৰ য'ত ভুল হ'ল সেই ভুলবোৰ আমি শুদ্ধ কৰিব লাগিব। এতিয়া মই মোৰ জীৱনটোৰ কথা নাভাবোঁ দেউতা, মই মোৰ জীৱনটোৰ লগত জড়িত হৈ থকা সকলো মানুহৰ জীৱনৰ কথা ভাবিছোঁ। মই বুজা নাই দেউতা, এতিয়া হয়তো তোমাক এইবোৰ কথা সকলো বুজাই ক'ব নোৱাৰিম। কিন্তু আগতে আমি কামবোৰ কৰোঁতে সন্মানৰ কথা ভাবি কৰিছিলোঁ, মানুহৰ কথা ভাবি কৰিছিলোঁ। কিন্তু এতিয়া আমি প্ৰেক্টিকেল হ'ব লাগিব দেউতা। যদি শুদ্ধ কাম কৰিছোঁ তেতিয়াহ'লে কালৈকো ভয় নকৰাকৈ সাহসেৰে আমি মানুহৰ সন্মুখত থিয় হ'ব লাগিব। কটা ঘা এডোখৰ বিষালে আমি কষ্ট পাওঁ, কিন্তু সেই ঘাডোখৰ আমাৰ গাত কেনেকৈ হ'ল, কেনেকৈ আমি ইমান কষ্ট পালোঁ, ক'ত হৈছে, সেইবোৰতো আমি ইমান দিনে ভাবিয়ে পোৱা নাছিলোঁ। আমি ভাবিব লাগিব, বিচাৰি উলিয়াব লাগিব,
কোনোবা তৃতীয় পক্ষই আজি ইমান দিনে আমাৰ ঘৰখনত অশান্তিৰ সৃষ্টি কৰি আহিছে। আমি সকলোৱে মিলি সেই তৃতীয় পক্ষক বিচাৰি উলিয়াব লাগিব, চিনি পাব লাগিব। ৰঞ্জন, তুমি এই তৃতীয় পক্ষৰ কথা আগতেও কৈছিলা, কোন হ'ব পাৰে? কম, সময়ত মই সকলোবোৰ কথা প্ৰমাণ কৰিম। এতিয়া নহয়। দেউতা, আজি ইমান দিনে তোমাৰ সন্মানৰ কথা ভাবিয়ে আমি বহুত কাম কৰিবলৈ সাহস কৰা নাছিলোঁ। কিন্তু আমাৰ সৰলতাখিনিক দুৰ্বলতা বুলি ভাবি মানুহে আমাক বহুত কষ্ট দিলে। এতিয়া আৰু নহ'ব। এতিয়া আৰু আমি তেনেকৈ চলিলে নহ'ব। তোমালোকেতো জানাই দেউতা, যে এটা সময়ত মোৰ শহুৰ শাহুৰে মোক মৰম কৰিছিল, বুজি পাইছিল। হয়তো এই সমস্যাবোৰক তেওঁলোকে সমস্যা বুলি নাভাবিলেহেঁতেন, কিন্তু তেওঁলোকৰ মনবোৰত ঘূণে ধৰিলে। তেওঁলোকৰ সেই মনবোৰত কোনে বিষ ঢালিলে সেয়া মই জানিব লাগিব দেউতা। এতিয়া ইয়াত এনেকৈ থাকি মই সেই মানুহবোৰৰ বিৰুদ্ধে এখন শীতল যুদ্ধ আৰম্ভ কৰি দিছোঁ। তুমি মোক আশীৰ্বাদ কৰা দেউতা, যাতে মই মোৰ কামবোৰ সুকলমে কৰি যাব পাৰোঁ। মোৰ কামবোৰ শেষ নোহোৱা পৰ্যন্ত মই ইয়াত এনেকৈ থাকিম। মই সেইখন ঘৰলৈকে নাযাওঁ, মই ঘৰলৈকেও নাযাওঁ, কাৰণ মা আৰু তোমাৰ মুখখন দেখি থাকিলে মই দুৰ্বল হৈ পৰিম। ইমানকেইদিনটো কষ্ট খালোৱেই, আৰু মাত্ৰ কেইদিনমানহে কষ্ট। হওক দিয়া দেউতা। কিমান সময়ত আহিলা? হা, হ'ল অকণমান দেৰি। উপমন্যুক আগবঢ়াই দিলা? হা, দিলোঁ। মোৰ কিন্তু উপমন্যুক বৰ ভাল লাগিছে জানানে। ল'ৰাজন বৰ চিম্পল ন, ইমান টকা পইচা থাকিও ইমান চিম্পল। তোমাৰ লগত যে বন্ধুত্ব কৰিছে মই তাকেই আচৰিত জানানে। সঁচাকৈ দেই, ল'ৰাজনৰ অহংকাৰ বোলা বস্তুটো একেবাৰে নাই ন। তুমি মোক আগতে কথাবোৰ কোৱাই নাছিলা নহয়। মোক কথাবোৰ ভালকৈ ভাঙি পাতি ক'লেহে মই গম পাম। কোনবোৰ কথা? সেয়াই যে উপমন্যুৱে আমাক ইমান হেল্প কৰি থৈছে। সঁচাকৈ দেই, আজিৰ যুগত এনেকুৱা বন্ধু পাবলৈ টান। এইবোৰহে আচলতে প্ৰকৃত বন্ধু জানানে। মইতো মাজে মাজে তেওঁলৈ ফোন কৰি কথা পাতোৱেই, মাত্ৰ কথাবোৰ তোমাকহে জনোৱা নাছিল। মোকোতো এবাৰ তেওঁৰ লগত ফোনত কথা পতাই দিব পাৰা। তোমাক? অঁ, বৌ বুলি চিনাকি কৰাই দিবা। ইছ, হয়তো বিয়াৰ দিনাখনতো তেওঁৱে মোক তোমাৰ ওচৰত নি থৈ আহিছিল। আজি তেওঁ এইখিনি হেল্প নকৰা হ'লে মইতো তোমাক নাপালোহেঁতেন। তাৰপিছতো চোৱাচোন, তেওঁ তুমি ক'ত আছা, কেনেকৈ আছা আহি খবৰ লৈছেহি, নতুন কামৰ অফাৰ দিছেহি। ছেহ, মোৰহে কথা এটা বেয়া লাগি আছে জানানে। কি কথা? তেওঁ নতুনকৈ আহিলে, তেওঁক আমি ভালকৈ শুশ্ৰূষাই কৰা নহ'ল। তুমি যদি জানিছিলাই তেওঁ আহিব বুলি, ভালকৈ বজাৰ এটা কৰি আনিব পাৰিলাহেঁতেন। ৰ'বা, তেওঁ আহি হঠাৎ ওলাব বুলি মই গমেই পোৱা নাছিলোঁ। বাৰু, নেক্সট টাইম ভাত এসাঁজ খোৱাকৈ মাতিবা। হ'ব দিয়া, মাতিম। তেওঁলোক আমাৰ মা দেউতা, আৰু মা দেউতাতকৈ ডাঙৰ ভগৱান আন কোনো নাই। অঁ, সামান্য মনোমালিন্য হৈছে, এয়া ঠিক হৈ যাব। সেইবুলি কি আমি মা দেউতাক এৰি বেলেগ হৈ গুচি আহিম নেকি? ৰঞ্জনৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে। ৰঞ্জনৰ সিদ্ধান্ত কেতিয়াও ভুল নহয়। আমি কেৱল তাইক ছাপোৰ্ট কৰিব লাগিব। মোৰ ভাগি যোৱা ঘৰখন ৰঞ্জনেই জোৰা লগাব। মৃত্তিক দেউতা, তই ৰঞ্জনৰ লগত কথাটো আলোচনা কৰিলিনে? কৰিলোঁ। এটা কাম কৰ, ৰঞ্জনক সোনকালে ঘৰলৈ মাত। সকলোৰে সন্মুখত তহঁতে বেলেগে থকাৰ কথাটো ক'ম, পিছত যি হয় দেখা যাব। নতুন ঘৰ এটা সাজি উলিয়াবলৈ যিমান দিন লাগিব, সেইখিনি সময়ত তহঁতে ভাল ভাড়াঘৰ এটা চাই ল,
মই ইতিমধ্যে থানাৰ ওচিৰ লগত কথাখিনি আলোচনা কৰিছো। কিন্তু দেউতা, এটা সমস্যা আছে। সমস্যা? কি সমস্যা? মানে ৰঞ্জনে তোমাৰ কথাবোৰ মানি ল'ব খোজে। মানি ল'ব খোজা নাই, কিন্তু কিয়? মই তেওঁৰ লগত তুমি কোৱাৰ দৰে কথাবোৰ আলোচনা কৰিলোঁ, কিন্তু তেওঁচোন বেলেগ ধৰণেহে ক'লে। কি? মই যেতিয়া কথাবোৰ তেওঁৰ লগত ক'লোঁ, তেওঁ মই কিন্তু দেউতাৰ কথাটোত পক্ষপাতি নহয়। পক্ষপাতি নহয়? অঁ, মই বেলেগকৈহে কথাবোৰ ভাবিছোঁ। গতিকে দেউতাৰ কথাবোৰ মই মানি ল'ব নোৱাৰোঁ, মোক বেয়া নাপাব। কিন্তু ৰঞ্জন, দেউতাই আমাক বেলেগকৈ থাকিবলৈ কৈছে হয়, কিন্তু তেনে কৰিলে জানো ভাল হ'ব? আপুনি ভাবকচোন, যিহাল পিতৃ মাতৃয়ে আপোনাক তুলি তালি ইমান ডাঙৰ দীঘল কৰিলে, আপোনাক মানুহ হ'বলৈ শিকালে, সেইহাল পিতৃ মাতৃকে বিপদৰ সময়ত এনেকৈ এৰি থৈ এগৰাকী দুদিন চিনাকি ছোৱালীক ধৰম পত্নী বুলি মানি বেলেগ হৈ গুচি আহিব, এয়া কি ধৰণৰ আদৰ্শ? আপুনি জানে, এটা সন্তান ডাঙৰ দীঘল কৰোঁতে পিতৃ মাতৃৰ কিমান কষ্ট হয়, কিমান সপোন দেখে তেওঁলোকে, যে এদিন আমাৰ ল'ৰা ছোৱালী ডাঙৰ হ'ব, আমাক বুঢ়া বয়সত চাব। কিন্তু গতানুগতিক জীৱনত পুত্ৰই মাক দেউতাকৰ বাবে এনে কাম কৰেনে? ৰঞ্জন, নকৰে। পুত্ৰই পিতৃ মাতৃৰ বিশ্বাসৰ মূল্য দিয়ে। সামান্য মনোমালিন্য হ'লে মাক দেউতাক বেয়া হয় আৰু তেওঁলোকৰ আশাত চেঁচাপানী ঢালি পুত্ৰই তেওঁলোকক এৰি থৈ বেলেগ হৈ গুচি আহে। আমি অন্ততঃ তেনে কাম কৰিব নোৱাৰোঁ, ভাল হওক বেয়া হওক। তেওঁলোক আমাৰ মা দেউতা, আৰু মা দেউতাতকৈ ডাঙৰ ভগৱান আন কোনো নাই। অঁ, সামান্য মনোমালিন্য হৈছে, এয়া ঠিক হৈ যাব। সেইবুলি কি আমি মা দেউতাক এৰি বেলেগ হৈ গুচি আহিম নেকি? দেউতাৰ সিদ্ধান্ত আপুনি মানি ল'লেও মই কিন্তু তেওঁৰ পক্ষপাতি নহয়। চাওক, আপুনিও যদি গুচি আহে, কাবেৰীও যদি পৱনৰ লগত গুচি যায়, তেতিয়াহ'লে মা দেউতাৰ কি হ'ব? সাধাৰণ বিপদ এটা হ'লেইচোন তেওঁলোকে ওচৰত কাকো বিচাৰি নাপাব। আপুনি কিয় এইবোৰ কথা মানি ল'ব লাগে? মই জানো আপুনি মোক ভাল পায়, মই আপোনাৰ সহধৰ্মিনী। তাৰ অৰ্থ এইটো নহয় যে আপুনি আপোনাৰ মা দেউতাক বেয়া পাব। যিকোনো পৰিস্থিতিতে আপুনি আপোনাৰ মা দেউতাক অকলশৰীয়া কৰিব নোৱাৰিব। থাকিম, বেলেগকৈ থাকিম, কিন্তু কেৱল মইহে বেলেগ হৈ থাকিম, মাত্ৰ মোৰ কামবোৰ শেষ নোহোৱা পৰ্যন্ত। তাৰপিছতচোন আকৌ ঘৰলৈকে উভতি আহিম। কিন্তু ৰঞ্জন, তুমি অকলে? মই পাৰিম, আপুনি চিন্তা নকৰিব, মই অকলে পাৰিম। নহ'লেচোন আমাৰ ল'ৰা ছোৱালীয়ে একেবোৰ ভুলকে আকৌ আমাৰ লগতে কৰিব। ৰঞ্জন, সকলো মানুহে যদি কথাবোৰ তোমাৰ নিচিনাকৈ ভাবিলেহেঁতেন, পৃথিৱীত বৃদ্ধাশ্ৰম বোলা বস্তুটোৱে নাথাকিলেহেঁতেন। এতিয়া তুমিয়ে কোৱা দেউতা, ৰঞ্জনে এটা ইমান ডাঙৰ কথা কৈ দিলে, মই কি কৰোঁ কোৱা? ঠিক আছে, ৰঞ্জনক তাইৰ মতেই কৰিবলৈ দে। ৰঞ্জনৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে, ৰঞ্জনৰ সিদ্ধান্ত কেতিয়াও ভুল নহয়। আমি কেৱল তাইক ছাপোৰ্ট কৰিব লাগিব। মোৰ ভাগি যোৱা ঘৰখন ৰঞ্জনেই জোৰা লগাব। মই জানো ৰঞ্জনতকৈ যোগ্য বোৱাৰী আৰু আন কোনো হ'ব নোৱাৰে। পলাশ আমাৰ কোম্পানীলৈ এনেও নাহে, ঋত্বিকে আহিবলৈ নিদিব। আৰু পলাশ নাহিলে আমাৰেই ভাল। ভাল নাহিলে মই বিচৰা ধৰণে কামবোৰ কৰিব পাৰিম। কেনেকৈ? তুমি চাই যোৱা কেনেকৈ পলাশ আৰু গুণগুণৰ বাহুত বন্দুক থৈ মই গুলি ফুটাওঁ। চাকৰিটো হৈছে তোমাৰ জীৱিকাৰ উৎস, ইয়াত আৱেগিক হৈ কোনো লাভ নাই। অঁ, সেইটো সময়ত তুমি সেইটো চাকৰি পাইছিলা হয়, কিন্তু সেইটো সময়ত তুমি ভালকৈ বিচৰা হ'লে তাতকৈ ভাল কিবা এটা চাকৰি পালাহেঁতেন চাগে। মোৰ মতে য'ত দৰমহা ভাল তাতহে চাকৰি কৰাটো ভাল হ'ব।
এতিয়া তুমি মোক উপদেশ দি থাকিব নালাগে। তই যি দেখিছ যি শুনিছ সেয়া তোৰ লগতে ৰাখ। আৰু শুন, ককাই আৰু দেউতাই তোৰ লগত এই বিষয়ে কথা পাতিব খুজিলে তই গুৰুত্ব নিদিবি। তাইৰ সাহসক মই সন্মান কৰোঁ। এটা শুদ্ধ পথেৰে তাই নিজকে প্ৰতিষ্ঠা কৰি আগুৱাই যাওক। মই তাইৰ প্ৰতিটো খোজতে সহায় কৰিম।